খবৰ? আপোনাৰ ৰুমটো অলপ দেখাই দিছোঁ। আশা কৰোঁ আপোনালোকৰ চবৰে ভাল। মই বহুত দিন ভিডিঅ' দিয়া নাই, কিছুমান বিশেষ কাৰণত মই ভিডিঅ' দিব পৰা নাছিলোঁ। তাৰ মাজতে মোৰ পৰীক্ষাও আছিলে, কিন্তু এইটো নহয় যে মই ফুলৰ লগত জড়িত হৈ থকা নাই। এনেই ফুলৰ লগত যেনে তেনে হ'লেও দুঘণ্টাটো মই লাগোৱেই দিনটোত। সেইটো কাৰণে ভাবিলোঁ আজি নাই ভিডিঅ' এটা বনাওঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মোৰ ফুলনিখন। ফুলনিখন আচলতে মোৰ কলিয়াছখিনি ইমানেই ধুনীয়া ৰং হৈ আছে। ৰংটো আচলতে ঠাণ্ডা দিনত কলিয়াছৰ ৰংবিলাক এনেও ভাল হয়, আচল ৰংটো তেতিয়াহে ওলায় বুলি কয়। বহুতখিনি আছে, প্ৰায় 13-14 বিধমান কলিয়াছ আছে। সেইটো কাৰণে ভাবিলোঁ আজি আপোনালোকৰ লগত মোৰ কলিয়াছৰ যতনৰ সম্পৰ্কে ক'ম, আৰু মোৰ ওচৰত থকা যোনখিনি কলিয়াছ আছে সেইখিনিও মই দেখাম। যতন আচলতে মই যিমানখিনি জানো আৰু মোৰ বহুতো ভাল পাব, যিটো যেনেধৰণে মই যতন লৈ কলিয়াছখিনি ৰাখিছোঁ তাৰ সম্পৰ্কে মোৰ অভিজ্ঞতাখিনিহে ক'ম। আচলতে মোতকৈও জনা মানুহ বহুত থাকিবও পাৰে, কিন্তু ভুলো হ'ব পাৰে, তথাপিতো আপোনালোকে চাব মই ইমান দিনে ৰাখিছোঁ তেনেকৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব। অলপ চাই পেলাই এই বিগততে কি হয়, মোৰ ভিডিঅ'বিলাকৰ ইম্প্ৰেশ্যনটো নাইকিয়া হৈ যায় আৰু ভিউৱাৰ্ছো কমি যায়। কৈ তেনেহ'লে প্ৰথম মোৰ কলিয়াছখিনি চাই লওঁ। এয়া হৈ গ'ল মোৰ ফুলনিৰ ৰাণী। আচলতে ফুলনিৰ ৰাণী বুলিয়ে ক'ব লাগিব, মোৰ ফুলনিখনত কলিয়াছখিনিয়ে মোৰ সৌন্দৰ্য বৰ্ধন কৰি আছে। আৰু ফুলনিখন যিহেতু সৰু সেইকাৰণে এক এটা চুকত একেলগে প্ৰায় 10 জোপামান মই কলিয়াছ ৰুই দিছোঁ। 10-15-12 জোপামান হ'ব, 10 জোপা নহয় 12 জোপামান আছে, আৰু 2 জোপামান মই টাবতে দি থৈছোঁ, সৰু হৈ আছে। খুব ধুনীয়া লাগে, এতিয়াতো ৰাতিপুৱা কৰি আছোঁ, ৰাতি নিয়ৰ পৰি আছে, ৰাতিপুৱা ৰ'দত মানে ইমানেই ধুনীয়া লাগিছে, নিজ চকুৰে নেদেখিলে মানে অনুমান কৰিব নোৱাৰিব। এইটো এটা হৈছে মোৰ গ্ৰীণ যিটো কলিয়াছ, সেইটো প্ৰথম দেখাই গৈছোঁ মই এটা এটাকৈ। ইয়াৰ পাতৰ গঠনটোৰ কাৰণে আচলতে খুব ধুনীয়া লাগে, ইয়াত দেখিছে অলপ মাজতে বগা নিচিনা থাকে, আৰু এইটো কাষতে আপোনাৰ কলিয়াছ আছে, মাজতে অলপ পিংক কালাৰ ত্ৰিভুজ আঁকি থৈ আছে। এইটো এটা কলিয়াছ, কাষত অলপ ধুনীয়া লাগে এইটো কলিয়াছ, আৰু এইটো হৈছে অলপ পাতৰ গঠনটো, এইটো খুব ধুনীয়া হয়। এইটো এটা ৰেড আৰু য়েল্ল', খুব ধুনীয়া কলিয়াছ, এইটো ৰেড য়েল্ল'। আৰু এটা আছে, মই দেখাই আছোঁ তললৈ আছে তেনেকুৱা, এইটো মোৰ ডাঙৰ এজোপাই আছে, এইটো বহুত আছে, মই ইয়াত অলপ কমকৈ হৈছে, ইফালে আছে, মই দেখাই আছোঁ ৰ'ব, এজোপা এজোপা দেখিছে ৰেড য়েল্ল', খুবেই ধুনীয়া লাগে। যেতিয়া ঘন হৈ যায় কলিয়াছখিনি আৰু ভাল লাগে দেখিবলৈ। এইটো হৈছে মেৰুণ কালাৰ, কাষত অলপ য়েল্ল' আছে দেখিছে। এয়া হৈছে মোৰ এইটো লাইম কলিয়াছ, ই বহুত চুকাৰত পোৱাৰ কাৰণে কলিয়াছৰ হেৰিটো পাতটো অলপ জ্বলি যোৱাৰ নিচিনা হৈ গ'ল। আৰু ইয়াৰ তললৈ আছে এইটো ৰেড আৰু য়েল্ল', আগত যিটো দেখাইছিলোঁ সেইটো অলপ ঘন আছিলে, খুব ঘন ঘনকৈ আছে, এইটো অলপ বহল বহলকৈ আছে, বহুত ধুনীয়া লাগে। খালি কলিয়াছৰ কি হয়, খুব চোকা ৰ'দ পালে পানী দিনটোত আপুনি 2-3 বাৰমান দিব লগা হৈ যায়, বেছি যদি চোকা ৰ'দ দিয়ে, যদি ৰাতি মানে ঠাণ্ডা দিনৰ কোমল ৰ'দ পানী এদিন ৰাতিপুৱা মানে এবাৰ দিলেই হৈ যায়। এইটো দেখিছে কেইবাবিধো আছে মোৰ কলিয়াছ, ইয়াত প্ৰায় 10 বিধমান মই একেলগে ৰুই থৈছোঁ। এইটো হৈছে আপোনাৰ কফি কালাৰ, আৰু এইটো এটা আছে মাজত অলপ পিংক কালাৰ নিচিনা আছে, এই ৰংটো অলপ হেতা পৰি আছে, এইটো ৰ'দ ভালকৈ ইফালে নপৰে আচলতে, নহ'বা ৰংটো খুব উজ্জ্বল হ'লে খুব ধুনীয়া লাগে। আৰু এইটো এইফালে আছে আপোনাৰ হেজ এজোপা আছে, এইটো মই টপিয়াৰী কৰিবলৈ গৈ আছোঁ, মানে গুল আকৃতিৰ কৰিম, তাৰ কাষতে এইটো এটা কলিয়াছ, আৰু এইজোপা তাত মই যিজোপা অলপ সৰুহে আছে বুলি কৈছিলোঁ, এইজোপা চাওক একদম বল আকৃতিৰ নিচিনা হৈ আছে, খুবেই ধুনীয়া লাগে। তাৰ কাষতে এজোপা দি থৈছোঁ, এজোপা বৰ এটা ডাঙৰ হোৱা নাই, এইফালে টাৰ্টল ভাইন, আৰু এইখিনি চাওক টাবত মই দি থৈছোঁ, টাব প্লাষ্টিকৰ কিবাকিবি বটলত এনেকৈ কেইবাটাও ৰঙো কলিয়াছ দি থৈছোঁ, খুব ধুনীয়া লাগে। কলিয়াছৰ ৰংটো ৰাতিপুৱাৰ সময়ত কিয় নাজানো খুব ধুনীয়া লাগে, নিয়ৰ পৰি থাকে যে পাতবিলাকত, এয়া চাওক বহুত ধুনীয়া লাগে। এইটো এটা যিটো পিংক কালাৰ, পিংক কালাৰ কলিয়াছটো খুব ভাল, এইটো মই একদম প্ৰিয় কলিয়াছ। তাৰ কাষতে আপোনাৰ লাইম কালাৰ আছে, লাইম কালাৰ কলিয়াছ, এইটো দেখিছিলে মই মাটিটো ৰুই থৈছোঁ, এইফালে মাজতে টেবিলছ বেক বন এটা দি থৈছোঁ যিহেতু পাতৰে এইবিলাক, তাৰ কাষতে এইটো এটা কলিয়াছ দেখিলে। আৰু এটা আছে গ্ৰীণ আৰু চকলেট কালাৰৰ নিচিনা, এইটো মই আকৌ এবাৰ দেখাই দিছোঁ, এইটো খুব ধুনীয়া হয় কলিয়াছটো, মোৰ এজোপাহে আছে, মাজতে অলপ বগা ৰং এটা আছে, ইমানেই ধুনীয়া লাগে এইটো কলিয়াছটো। আৰু ইয়াৰ কাষতে কি ইয়াৰ লগত
পাতবিলাক অলপ বেয়া হৈ আছে, বেয়া পাতবিলাক কলিয়াছোঁ আঁতৰাই দিব লাগে, নহ'বা কি হয় গছজোপা ৰংটো অলপ ম্লান পৰি যোৱা নিচিনা লাগে। এতিয়া আমি কথা পাতোঁ কলিয়াছৰ যতন কিদৰে ল'ব লাগে। আচলতে কলিয়াছৰ যতন সম্পৰ্কে প্ৰথমতে ক'বলৈ গ'লে এইটো জানিব লাগিব যে আমি কলিয়াছ ক'ত ৰুলে বেছি ধুনীয়া হয়। দেখা যায় যে টাবতকৈ মাটিত ৰুলে কলিয়াছ খুব ধুনীয়া হয়, খুবেই ধুনীয়া হয়। মোৰ কেইবাজোপাও আছে মাটিত একে সময়তে ৰোৱা, টাবত একে সময়তে ৰোৱা। টাবত ৰোৱা কিছুমান সিমানো ধুনীয়া হোৱা নাই যিমান মাটিত ৰোওঁতে জোপোখা হৈ যায়। সেইটো কাৰণে পৰাপক্ষত আপোনালোকৰ যদি জেগা আছে আপোনালোকে মাটিত ৰুবলৈ চেষ্টা কৰিব। ঠাণ্ডা দিনতো খুব ধুনীয়া হয়, গৰম দিনত এটা প্ৰব্লেম হয় মাটিত ৰুবলৈ, কি হয় ই খুব সোনকালে বাঢ়ি যায়, চম্ভালিব নোৱাৰাকৈ বাঢ়ি যায় মানে। কিন্তু গৰম দিনত ইয়াৰ গ্ৰ'থটো খুব শ্ল' হয়, সেইটো কাৰণে ইয়াক চম্ভালিবলৈও ভাল। আপুনি মোৰ কলিয়াছখিনি কেনেকৈ যতন ল'ব লাগে দেখাই দেখাই মই কৈ যাম, ঠিক আছে ফুলক। এইজোপা মই প্লাষ্টিকৰ পাত্ৰ এটাত ৰুইছিলোঁ, ইয়াৰ গ্ৰ'থটো ইমান ধুনীয়া হোৱা নাই। কিন্তু এইজোপা মই তাতকৈ 10 দিনমানৰ আগত ৰুইছিলোঁ আৰু প্ৰিন্সিঙো কৰি থাকোঁ, ইমানেই ধুনীয়া হৈছে, একদম ঘন হৈ গৈছে, খুব ধুনীয়া লাগে দেখিবলৈ। আৰু মাটিত ৰুলে মানে গ্ৰ'থটো বহুত ধুনীয়া হয়, যিহেতু ঠাণ্ডা দিনত অলপ গ্ৰ'থটো কমি যায় আৰু কলিয়াছৰ গৰম দিনত গ্ৰ'থটো বাঢ়ি যায়। আৰু গৰম দিনত ইয়াৰ মাল্টিপ্লাই কৰিবলৈও সহজ, মানে আপুনি ইয়াৰ পৰা সৰু ব্ৰাঞ্চ এটা যদি বালিত গুজি দিয়ে খুব সোনকালেই ইয়াৰ ৰুট আহি যায়। সেইকাৰণে মই ভাবোঁ মাটিত খুব ধুনীয়া হয়। আপোনাৰ যে টাবত ৰুলে এনেধৰণে সজাবলৈ অলপ ধুনীয়া হয়, সেইটো কাৰণে টাবতো ৰুব পাৰে আপোনালোকৰ ইচ্ছা, কিন্তু মাটিত ৰুলে ভাল লাগে। ইয়াত চাওক মই কেইবাবিধো কলিয়াছ একেটা টাবত দিছিলোঁ, খুব ধুনীয়া লাগে। টাবত দিলে সেইটো কাৰণে ভাল হয়, আপুনি য'ত মন যায় তেনেকৈ ৰাখিব পাৰে, মাটিতটো নোৱাৰিব তেনেহ'লে। আৰু এটা কথা, যেতিয়া কলিয়াছৰ এইধৰণে গুটি ওলাই যায় সদায় গুটিখিনি আঁতৰাই দিব লাগে। কি কয়, গুটিখিনি আঁতৰাই নিদিলে গছজোপাৰ ৰঙৰ যিটো মানে যিটো সৌন্দৰ্য সেইটো ম্লান পৰি যায়, মানে ৰংটো অলপ হেতা পৰি যায়। সেইকাৰণে গুটিখিনি আপোনালোকে থৈ দিব, তাৰপৰা গুটিৰ পৰাও মানে পোখাই পেলাই নতুন কলিয়াছ ওলাই যায়। গুটিৰ পৰাও আপোনালোকে মাল্টিপ্লাই কৰিব পাৰে কলিয়াছ, ব্ৰাঞ্চৰ পৰাও কৰিব পাৰে, গুটিৰ পৰাও কৰিব পাৰে, খুব ধুনীয়া লাগে। সেইটো কাৰণে আপোনালোকে গুটিখিনি আঁতৰাই দিব, তেতিয়া গছজোপা হেল্ডি হৈ থাকে। আৰু দ্বিতীয়তে গছজোপা হেল্ডি কৰি ৰখা যিয়াৰ যিবিলাক বেয়া পাত, সেইবিলাক বেয়া পাত আপোনালোকে সময় সময় চাই সদায় ৰিমুভ কৰি থাকিব, তেতিয়া গছজোপা হেল্ডিও হৈ থাকে, দেখাটো ধুনীয়া লাগে। নহ'বা বেয়া পাতবিলাক হ'লেও মানে গছজোপাই নিউট্ৰিশ্যন প্ৰভাইড কৰি থাকে। এতিয়া আহোঁ গছজোপা কি ধৰণে জোপোহা কৰি ৰাখিব। গছজোপা জোপোহা কৰি ৰাখিবলৈ এটাই ট্ৰিক আছে, সেইটো মই আপোনালোকক দেখাই দিছোঁ। এয়া চাওক, এয়া যেতিয়া দুখিলা মানে পাত মানে সন্মুখৰ যিটো ভাগ সেই ভাগটো পিঞ্চিং অথবা ছিঙি পেলাব লাগে। এয়া দেখিছে এনেধৰণে ছিঙিব, যদি ইয়াত দুখিলা পাত দেখিছে সেইডোখৰ যদি আপোনালোকে ছিঙি দিয়ে, ছিঙি দিলে কি হ'ব, তাৰপৰা আকৌ দুটা ব্ৰাঞ্চ ওলাই যাব আৰু আকৌ গছজোপা ঘন হৈ যায়। সেইটো কাৰণে ইয়াৰ যিটো সন্মুখৰ ভাগ সেই সন্মুখৰ ভাগটো ছিঙি পেলাব লাগে। এইটো মই দেখাইছোঁ তেনেধৰণে, এইটো মই ছিঙিছিলোঁ, চাওক ইয়াৰ পৰা দুটা ব্ৰাঞ্চ ওলাই গৈছে। আকৌ সেইধৰণে ইয়াৰ ওপৰৰ পৰা মই যদি ছিঙি দিওঁ, পিঞ্চিং কৰি দিওঁ, তেতিয়া কি হ'ব, গছজোপা ঘন হৈ গৈ থাকিব। এয়া চাওক মই এইজোপাৰ ক্ষেত্ৰতো দেখাইছোঁ, এইজোপাও মই তেনেকৈ পিঞ্চিং কৰিছিলোঁ। আকৌ যদি মই ইয়াৰ পৰা এইডোখৰ পৰা যদি মই ছিঙি দিওঁ, তাৰ ঠিক মূৰৰ পৰাই আকৌ দুটা ব্ৰাঞ্চ ওলাই যাব। এইধৰণে আপুনি গছজোপাক জোপোহা কৰি ৰাখিব পাৰে। জোপোহা কৰি ৰাখিলে কলিয়াছবিলাক খুব ধুনীয়া লাগে, একদম ঘন হৈ থাকে। পিঞ্চিং কৰিলে গছজোপা খুব জোপোহা হয়। এইজোপা চাওক মই তেনেধৰণে পিঞ্চিং কৰি জোপোহা কৰিছিলোঁ, নহ'বা গছজোপা লেগি হৈ গ'লে ভাল নালাগে। আপোনালোকে পিঞ্চিং বেছি 3 বাৰহে কৰিব, তাতকৈ বেছি নকৰিব, নহ'বা ভাল নালাগে। আৰু এতিয়া সম্ভৱ ঠাণ্ডা দিনত পিঞ্চিং নকৰিব, গৰম দিনত কৰিব, যেতিয়া গ্ৰ'থটো খুব খুব স্পীডত হয় তেতিয়া সেইকাৰণে পিঞ্চিং কৰাৰ লগালগ সম্পূৰ্ণ হৈয়ে যায়। নহ'বা কি হয়, ঠাণ্ডা দিনত পিঞ্চিং কৰিলে ইয়াৰ গ্ৰ'থটো খুব শ্ল' হয়, সেইটো কাৰণে গছজোপা মানে সম্পূৰ্ণ হ'বলৈ খুব সময় লাগে, খুব বেয়া লাগে দেখিবলৈ। সেইকাৰণে ঠাণ্ডা দিনৰ পৰাপক্ষত আপোনালোকে পিঞ্চিং নকৰিব, গৰম দিনতে কৰিব। এতিয়া আহোঁ কেনেকুৱা জেগাত কলিয়াছ ৰুব লাগে। আচলতে কলিয়াছে ৰ'দ খুব ভাল পায়, কিন্তু গৰম দিনত খুব চোকা ৰ'দ ই সহ্য কৰিব নোৱাৰে। তেতিয়া আমি খুব পাতবিলাকত পানী স্প্ৰে কৰি থাকিব লাগে। ৰ'দত যিমান থ'ব সিমানেই ৰংটো ধুনীয়া হয়, কিন্তু চোকা ৰ'দত কেতিয়াবা ৰংটো বেয়া হোৱাও দেখা যায়। সেইটো কাৰণে হিচাপৰ ৰ'দটো পালে কলিয়াছৰ ৰংটো খুব ধুনীয়া হয়। কলিয়াছক ইমান সাৰ দৰকাৰ নাই, ইমান সি ফাৰ্টিলাইজাৰ ইমান পচন্দ নকৰে, নকৰে মানে নিদিলেও চলি যায়, দিলেও একো নাই। কিন্তু কলিয়াছক আপুনি পৰাপক্ষত এনেকুৱা ধৰণে কম্প'ষ্ট প্ৰস্তুত কৰিব, শুকান গোবৰ আৰু বালিৰ পৰিমাণটো যাতে বেছি থাকে, আৰু যদি টাবত
টাবত ৰুবলৈ হ'লে মাটিটো এনেধৰণে প্ৰস্তুত কৰিব লাগে, 20% আপোনালোকে গাৰ্ডেন চইল ল'ব পাৰে, 30% আপোনালোকে বালি, 30% কোকোপিক আৰু 20% শুকান গোবৰ ইউজ কৰিব। বেলেগ ফাৰ্টিলাইজাৰ আপোনালোকে ইউজ নকৰিব, নকৰিলেও হৈ যায়, ই ইমান সাৰ নিবিচাৰে। এতিয়া আহোঁ কলিয়াছৰ জীৱনকাল কিমান। আচলতে কলিয়াছৰ জীৱনকাল বুলি ক'লে খুব বেছি কলিয়াছ দুবছৰে জীয়াই থাকে, সেইটো কাৰণে আপোনালোকে কি কৰিব, কলিয়াছক সদায় মাল্টিপ্লাই কৰি কৰি বেলেগ বেলেগ গছ বনাই থাকিব। আচলতে মেইন যিজোপা গছ, সেইজোপা গছ বেছিদিন জীয়াই নাথাকে, নহ'বা কি কৰিব, টাবত ৰুলে টাবৰ পৰা যেতিয়া উঘালি বেছি গছজোপা যেতিয়া বুঢ়া হৈ যোৱাৰ নিচিনা লাগিব, তেতিয়া গছজোপা টাবৰ পৰা উলিয়াই যিটো গুৰি অংশ, গুৰি অংশটো কাটি আকৌ ৰুই দিব লাগে। আৰু তা কলিয়াছৰ ৰুট আহিবলৈ বেছি টাইম নালাগে, বালিত যদি দিয়ে খুব সোনকালে ৰুট আহি যায়, সেইটো কাৰণে আপোনালোকে মাল্টিপ্লাই কৰি কৰি বেলেগ গছ বনাই থাকিব। কলিয়াছ দুবছৰতকৈ বেছি কেতিয়াও জীয়াই নাথাকে, আৰু পিঞ্চিং কৰি থাকিব, নহ'বা পিঞ্চিং কৰি নাথাকিলে সেই দুবছৰ জীয়াই নাথাকে। প্ৰায় ছমাহ সাত মাহতে বেয়া হৈ যোৱা দেখা যায়। প্ৰায় অক্টোবৰ নৱেম্বৰ মাহত যদি পিঞ্চিং নকৰে কলিয়াছবিলাক অকণমান বেয়া হৈ যায় বা লেগি হৈ ভাঙি ভাঙি যোৱা দেখা যায়, সেইটো কাৰণে ইয়াৰ যতন নাই বুলি ক'লেও মিছা হ'ব। সেইকাৰণে যতন আছে, সেইখিনি কথা ধ্যান ৰাখিলে কলিয়াছজোপা সদায় আপোনাক ফুলনিখনৰ শোভাবৰ্ধন কৰি থাকিব। আৰু কলিয়াছৰ এটা বৈশিষ্ট্য আছে, ই গৰম দিনৰ এটা ৰং বেলেগ এটা ৰং হয় আৰু ঠাণ্ডা দিনত বেলেগ এটা ৰং হয়। আচলতে ৱেডাৰটোৰ কাৰণে হয়, গৰম দিনত যিহেতু খুব ৰ'দ হয়, বৰষুণ হয়, সেইটো কাৰণে ইয়াৰ ৰংটো অলপ বেলেগ হয়। মানে আচলতে ৰংটো সিমান ভাল নহয়, ঠাণ্ডা দিনত ইয়াৰ ৰংটো খুব ধুনীয়া হয়। আৰু ইয়াৰ পাতবিলাকৰ কি হয়, এজোপা গছ আপুনি যদি মাল্টিপ্লাই কৰে সেইজোপা গছৰ পাতবিলাক কেতিয়াবা বেলেগ হোৱা দেখা যায়। সেইটো কাৰণে কি হয়, মই এজোপা গছৰ পৰাই কেতিয়াবা দুজোপা দুটা তিনিটা ৰঙৰ কলিয়াছ মই বনাই দিব পাৰোঁ। আচলতে যিটো ব্ৰাঞ্চৰ পৰা অলপ বেলেগ ধৰণৰ পাত ওলায়, সেই ব্ৰাঞ্চটো কাটি যদি আপোনালোকে বালিত গুজি দিয়ে বা ৰুই দিয়ে, তেতিয়াও সেইটো এটা বেলেগ এটা ৰং হয়। সেইটো এটা বেলেগ এটা বৈশিষ্ট্য ইয়াৰ কলিয়াছৰ, ইয়াৰ ৰং চেঞ্জ কৰা গুণটো খুব ভাল। তাৰপৰাই আপোনালোকে বিভিন্ন ধৰণৰ ৰঙৰ কলিয়াছ বনাব পাৰে, সেইটো এটা খুব ডাঙৰ গুণ কলিয়াছৰ। বন্ধুসকল, আশা কৰোঁ বন্ধুসকল বহুত দিনৰ মই ভিডিঅ' কৰাৰ কাৰণে অলপ হাজিকাচি ওলাইছোঁ, কেনেকুৱা লাগিলে খালি কমেণ্ট কৰি জনাব। আৰু লগতে মোৰ ফুলনিখন কেনেকুৱা লাগিলে, ফুলনিখনতো মই বৰকৈ দেখুওৱা নাই, কলিয়াছখিনিয়ে দেখাইছোঁ, গতিকে কলিয়াছখিনি মোক কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব, যদি উপকৃত হৈছে সেইটোও জনাব। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আপোনালোকে বহুতে মোৰ ভিডিঅ'বিলাক চাই কি কয় ছাবস্ক্ৰাইব নকৰে, মানে এতিয়ালৈকে মোৰ ছাবস্ক্ৰাইবাৰ ইমান বঢ়া নাই, যিহেতু মোৰ নতুন চেনেল, আশা কৰোঁ আপোনালোকে সেইটো কৰি দিব। আৰু ভিডিঅ'টো চাই ভাল পালে বুলি মই আকৌ এবাৰ আশা কৰিছোঁ। তেনেহ'লে বাই, আকৌ লগ পাম পুনৰ।